এবাৰ ধুবুৰী আৰক্ষীৰ প্ৰশাসনত ব্যাপক ৰদবদল বিলাসীপাৰা থানাৰ সকলো আৰক্ষীক বদলি তাৎক্ষণিক বদলি কৰিছে 56 গৰাকী বিষয়া কৰ্মী ডিসিপিৰ কাৰ্যালয়ৰ নিৰ্দেশত এই বদলি গোচৰ অবিহনে লকআপত ৰাখিছিল শিশু মহিলা ঘটনাক লৈ ন্যায়ালয়ৰ ভৰ্ৎসনাৰ সন্মুখীন হৈছিল এছপি ইতিমধ্যে অপৰ্ণা নটৰাজনক দেৰগাঁও পুলিচ একাডেমীলৈ বদলি কৰিছে ঘটনাৰ সমগ্ৰ দিশ নিৰীক্ষণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙে সমগ্ৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে গোচৰ অবিহনে লকআপত ৰাখিছিল শিশু মহিলা আইসি দীপজ্যোতি কাকতিক রিজার্ভ ক্লোজ মাজুলী বালি চাপরি আরক্ষী চকীর আইসি দীপজ্যোতি ধন লওয়ার অভিযোগের রিজার্ভ ক্লোজ আইসি কাকতিক দিব্যজ্যোতি নাথ নামের এজনক প্রহার এদল উদণ্ড লোকের গরু চুর সন্দেহত প্রহার করেছিল দিব্যজ্যোতিক ঘটনাটি সংঘটিত হয়েছিল নামনি মাজুলীর বাঘরগাঁওত ঘটনাস্থলীত উপস্থিত হয়েছিল আইসি দীপজ্যোতি কাকতিক ঘটনাস্থলীত ভুক্তভোগী পরিয়ালক ধন দাবি আইসি কাকতির পাঁচ হাজার টাকা দাবি দিব্যজ্যোতির পিতৃক টাকা নথকাত 1500 টাকা দিয়ে আরক্ষী বিষয়াগীক অবশেষত গড়মূর থানাত গোচর ভুক্তভোগী পরিয়াল কিবা এটা দিয়ক কিবা এটা দিম বুলি ক'লে মই বোলো হ'ব বুলি ক'লোঁ তাৰপাছত মই ওলাই আহিলোঁ বাহিৰত ওলাই আহি পেলাই ছাৰ হ'ব বুলি কিমান দিব লাগিব বোলে 5000 দিব লাগিব 5000টো মোৰ পইচা নাই ছাৰ আপুনি টকা 3000 ল'ব বোলো হ'ব বাৰু তাৰপৰা হ'ব বুলি কৈ তাৰ সেই বুলি কওঁতে তেখেতে ক'লে এই এইখিনিতে এ টি এম আছে মানুহ এইখিনিতে এ টি এম আছে এ টি এমলৈ যাওক আপুনি উলিয়াই তাৰপৰা ছাৰৰ কথা বোলে মই এ টি এমলৈ গ'লোঁ এ টি এম ইতিমধ্যে বন্ধ তাৰপাছত এ টি এম যেতিয়া বন্ধ হ'ল মোৰ হাতত পইচা নাই ওচৰতে মোৰ ল'ৰা এটা আছিলে তাৰপৰা 1000 মই ল'লোঁ 1000 লৈ ছাৰক 1000 টকা মই দি দিলোঁ তাৰপৰা ইকেইটা মই কালিলৈ দিম বুলি গাত ল'লোঁ তাৰপাছত যেতিয়া কথাটো আমাৰ লিখা বস্তু হ'ল মই ঘৰলৈ আহিবলগীয়া হৈছে তেতিয়া মই চাবি তাবি চব বিচাৰিছোঁ তাৰপৰা ল'ৰাটোক মণি বেগটো মণি বেগটো ছাৰে খুলিলে খুলি পেলাই তাত 700 টকা পালোঁ 700 টকাৰ পৰা পাই পেলাই বোলে 700 টকা আছে 700 টকাৰ পৰা 500 টকা তেওঁ উলিয়াই পেলাই এইটো ৰাখিছোঁ বুলি কৈ কাগজ মই হাতটো মেলি কৰোঁতে 500 টকা উলিয়াই মই ল'ম বুলি ভাবোঁতে ছাৰে কাগজখন লাগি কাগজ তাত সুমুৱাই দিছোঁ এনেকুৱা পৰিস্থিতিত মই ভাবিছোঁ মোৰ আহোঁতে পইচাটো নাই মই আহোঁতে ল'ৰাটোক চাহ অকণ খুৱাই আনিম বুলি ভাবিছিলোঁ কিন্তু সেই পইচাটো উচি এই আইচি ছাৰে লোৱাত মই একেবাৰে মৰ্মাহত হৈ গ'লোঁ মই ক'বলৈ ভাষা নাইকিয়া হৈ গ'লোঁ বুজিছ নাই তাৰপাছত এই এইটো পইচা মই দিম বুলি পইচাখন লৈ গুচি আহিলোঁ মুঠতে 1500 টকা তেখেতে মোৰ পৰা একদম খাটাং ল'ৰাটো মই ইমান জৰ্জৰিত ল'ৰাটো মোক অকণ